অ্যাহল ওমরাংসুর গোল্ডফিল্ড। লঙ্কা শহরৰ পৰা প্ৰায় 20 কিলোমিটাৰ দূৰত্বত অৱস্থিত ওমৰাংসু ডিমা হাছল ধুনীয়া ঠাইসমূহৰ ভিতৰত অন্যতম এখন। বৰ্তমান ওমৰাংসুৰ এইখন গল্ফিল্ড দৰ্শনাৰ্থীৰ বাবে এক আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। ওমৰাংসুৰ প্ৰাকৃতিক সৌন্দৰ্য চাবলৈ প্ৰতিদিন ইয়ালৈ শ মানুহ অহা দেখিবলৈ পোৱা যায়। ওমৰাংসুৰ এইখন গল্ফিল্ডত দৰ্শনাৰ্থীসকলৰ বাবে আছে নানান ধৰণৰ বিনোদনৰ সুবিধা। বুট চলোৱাৰ পৰা আৰম্ভ কৰি ইয়াতে আছে বিভিন্ন ধৰণৰ খেলাৰ সুবিধা। প্ৰতিবছৰ ওমৰাংসুৰ এইখন গল্ফিল্ডত অনুষ্ঠিত হয় উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম এটা ফেষ্টিভেল, ফেলকন ফেষ্টিভেল। বৰ্তমান আমি আছো ওমৰাংসুৰ কপিলী হাইড্ৰলিক ট্ৰিক প্ৰজেক্ট, যিটো নেপকৰ কপিলী হাইড্ৰলিক ট্ৰিক প্ৰজেক্ট, তাৰ যিটো ৰিজাৰ্ভাৰ ইয়াত আছে, হ্ৰদ সৃষ্টি হৈছে ৰিজাৰ্ভাৰ, তাতে আছো। এই হ্ৰদ আছে ওমৰাংসুত আৰু ইয়াৰ চাৰিওফালে পাহাৰেৰে আবৃত। এফালে উত্তৰ কাছাৰ বা ডিমা হাছাৰ বৰাইল পাহাৰ আৰু আনফালে মেঘালয়ৰ মেঘালয় প্লেটো। ইয়াত আহিব বিচাৰিলে খুব দূৰ নহয়, আপুনি গুৱাহাটীৰ পৰা হাৰ্ডলি 160 বা 170 কিলোমিটাৰ্ছ হ'ব, পূজাৰ পৰা অনলি 90 কিলোমিটাৰ্ছ। খুব ধৰণে ৰাস্তাও ভাল, ছেফটি এণ্ড ছিকিউৰিটি এছিয়ৰ্ড। নিজৰে বিশ্বাস হোৱা নাই যে মানে আমাৰ নিচেই কাষত এনেকুৱা এখন ঠাই আছে য'ত আপোনালোক নাহিলে গম নাপাব। আপোনালোকে, আমি সাধাৰণতে এনেকুৱা ঠাই বিচাৰি আমি বৰাপানী যাওঁ বা বাহিৰত যাওঁ, কিন্তু আপোনালোকে ইয়াত নাহিলে ইয়াৰ এই যি আপোনাৰ এই মনোমোহা দৃশ্য, আপোনাৰ ইমান এটা সুন্দৰ ঠাই, আপুনি ইয়াত নাহিলে আপুনি উপভোগ কৰিব নোৱাৰিব, জানিব নোৱাৰিব। আৰু ইয়াৰ চাওক, ইয়াৰ সামগ্ৰিক পৰিৱেশটো চাওক। আপুনি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াত মানুহ আহিছে, আপোনালোকে দেখিলে গম পাব। চাওক কিমান বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহিছে ইয়াত। আপোনাৰ ব'টিং কৰাৰ সুবিধা আছে, পেডেল ব'ট আছে, বাইক ৰাইডিং আছে। তাৰপিছত আপোনাৰ এই চাওক, চাৰিওপিনে পাহাৰে আৱৰি আছে। আৰু ইমান এটা ধুনীয়া ঠাই আপোনাৰ, মানে ইয়াত আহিলে ইয়াৰ পৰিৱেশটো আপুনি ইয়াত নাহিলে ইয়াত গম নাপাব। ওমৰাংসুত আছোঁ আৰু ওমৰাংসু যে ইমান ভাল ভাল সুবিধা আছে আমি আচলতে জনা নাছিলোঁ, আজি আহি সঁচাকৈ জানিছোঁ। ভাল লাগিছে, আপোনালোকে আহিব যদি আপোনালোকৰ হাতত সময় আছে। খুব দূৰত নহয়, আমাৰ নীলবাগানৰ পৰা কিমান হ'ব, 90-90 কিলোমিটাৰ বা 80 কিলোমিটাৰ হ'ব। গতিকে আহক, ইয়াত আহিলে ৰাস্তা যথেষ্ট ভাল, আমি দেখুৱাই দিছোঁ ৰাস্তাবিলাক আপোনালোকক, যথেষ্ট ভাল ৰাস্তা। আৰু আটাইতকৈ ভাল লগা কথা হ'ল, ইয়াত আহিলে আপুনি বিভিন্ন ধৰণৰ এনজয় কৰাৰ সুবিধা লাভ কৰিব, কম পইচাত এনজয় কৰিব পাৰিব।